গুড মৰ্ণিং গাইজ, এতিয়া সময় হৈছে 5:05 আৰু আজি 28 জুন। আমাৰ মৰিগাঁৱত আজিৰ পৰা দিব লকডাউন। মই এবাৰ এনেই ওলাই আহিছোঁ ৰাতিপুৱা মৰ্ণিং ৱাক কৰিবলৈ, অলপ ৰৈ লৈছোঁ, এতিয়া ঘৰলৈ যামগৈ আৰু। আৰু আপোনালোকে গম পাইছেই গছ গছনি কটাৰ ফলত অক্সিজেনৰ কিমান অভাৱ হৈছে। সেইবাবে মই ভাবিছোঁ যিহেতু লকডাউন ঘৰতে এনেই থাকিব লাগিব, সেইবাবে লকডাউনৰ কেইদিন প্ৰতিদিনে এজোপা এজোপা গছ ৰুম ঘৰতে। মই কি গছ ৰুওঁ প্ৰতিদিনে আপোনালোকক দেখুৱাম। পাৰিলে আপোনালোকেও ঘৰত এনেই থাকে যদি গছ এজোপা ৰুব প্ৰতিদিনে, যেতিয়া সময় পায় তেতিয়াই ৰুব। যদি আপুনি ডেইলি নোৱাৰে, আপুনি সপ্তাহত এজোপা হ'লেও গছ ৰুওক। কি আজি কি মই গছ ৰুওঁ আপোনাক দেখুৱাম, মই ঘৰত কি আছে চাব লাগিব। যি পাওঁ গছ পুলি কওঁতে অকল গছৰ পুলিয়ে নহয়, আপুনি ফুল ৰুলেও হ'ব আৰু বেলেগ আপোনালোকে যি পায় তাকে ৰুব পাৰিব। তো দেখুৱাই আছোঁ। ৰাতিপুৱা হ'লেও মাস্ক চাক্স লগাই লৈছোঁ পূৰা। এইবোৰ কিছুমান দেখিবলৈ পাইছে, এখন আপোনাৰ যোৱা বছৰ লকডাউনত আমাৰ গাঁৱৰ ল'ৰাখিনিয়ে পাৰ্ক এখন খুলিছিল, যিখনৰ নাম আছিল লকডাউন পাৰ্ক। আপোনালোকক অলপ দেখুৱাই আছোঁ। যোৱা বছৰ লকডাউনত ল'ৰাবিলাক এনেই আছিল, সেইবাবে এখন পাৰ্ক খুলিছিলে পতাহত ভাঙি যোৱা নাৰিকল গছ তামোল গছেৰে। চাওকচোন বাৰু, তেনেদৰেই আপোনালোকে এইবাৰ লকডাউনত যদি বন্ধ পাইছে ঘৰত এনেই আছে গছ ৰুক। বৰষুণ পৰিছে, মই ঘৰলৈ যাওঁ। ঘৰত গৈ কি গছ পাওঁ চাওঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, মই কি গছ লগাওঁ আৰু কাইলৈও গছ ৰুম। এইকেইদিন মানে আপোনাৰ প্ৰতিদিনে ৰাতিপুৱা ৰাতিপুৱা আপোনাৰ গছ এজোপা এজোপা ৰুম। আপোনালোকেও পাৰিলে গছ ৰুওক, গছ ৰুই মেলি আপুনি এই পৃথিৱীখন বচাওক। আৰু গছ ৰোৱাটো এনেও ভাল কথা, সকলোৱে গছ ৰুওক। অকল যে আপোনাৰ বিশ্ব পৰিৱেশ দিৱসৰ দিনাখন যে গছ ৰুব লাগিব কোনো কথা নাই, আপোনালোকে যেতিয়াই পায় তেতিয়াই গছ ৰুওক। আমাৰ ঘৰত এতিয়া কেইবাটাও পুলি আছে, মধুৰি পুলি আছে, বগৰী পুলি আছে, আপোনাৰ বেঙেনা পুলি আছে, পুলি থাকাত বহুত আছে, জলকীয়া পুলি। এতিয়া আৰু কি ৰুওঁ চাওঁ, ইয়াত আছে নিম পুলিও আছে। এতিয়া ভাবিছোঁ নিম পুলিকে এটা ৰুওঁ বুলি, বাৰীফালে ৰুম আৰু নিম পুলিটো, এইটো নিম পুলি। চাওঁচোন বাৰু, মোৰ চেনেলত আপোনালোকক ৱেলকাম নকৰাকৈ ভিডিঅ' ষ্টাৰ্ট কৰি দিলোঁ, তো এতিয়া ৱেলকাম কৰোঁ। ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰাহুল ট্ৰেভেল ব্লগছ। ভিডিঅ'টো শেষলৈকে চাই থাকক। গছ ৰুম, এতিয়া গছ ৰুবৰ কাৰণে মাটি খান্দিব কাৰণেতো কিবা এটা লাগিব, সেইটো লৈ আহোঁগৈ ৰক। এইটো গছৰ পুলি আৰু এখন আনিছোঁ হাতুৰি। এখন দি খান্দিব লাগিব মাটি, এখন দি মাটি খান্দি মেলি গছৰ পুলি ৰুম। এতিয়া বাৰীফালে যাম, বাৰীফালে ৰুম গৈ চাই থাকক। এতিয়া ভাবিছোঁ গছৰ পুলিটো ইফালে ৰুম চাগে, এইখিনিতে তলতে চাংখনৰ তলত, মানে অকণমান আগলৈ আৰু, যাতে ডাঙৰ হ'লে চাংখন বা নাথাকে ইমান দিন, যাতে ডাঙৰ হ'লে ধুনীয়াকৈ লহপহকৈ ডাঙৰ হৈ উঠে, জোক চোক নাথাকিলেই হ'ল আৰু। কোনডোখৰত ৰুওঁ কোনডোখৰত ৰুওঁ, এইখিনিতে ৰুই দিওঁ, এইখিনিতে জেগা অলপ আছে, এইখিনিতে ৰুই দিওঁ। ফাইনেলি গছৰ পুলি ৰুই হৈ গ'ল, গছৰ পুলি চাগে এবাৰ। গছৰ পুলি ৰুই হৈ গ'ল, আপোনালোকেও পাৰিলে গছ ৰুওক আৰু পৃথিৱীখনকো বচাওক। অক্সিজেনৰ যাতে কমি নহয় সেইবাবে তাৰ প্ৰতি লক্ষ্য ৰাখি আপোনালোকে গছ ৰুওক। আজি ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব।
আৰু লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু গছ ৰুব নাপাহৰিব কিন্তু।